এটা গুরুত্বপূর্ণ খবর এবছৰত 1 লাখ নিযুক্তি সম্পূর্ণ নহয় নিযুক্তিৰ ক্ষেত্ৰত কিছু বৰহাটুটা হ'ব পাৰে 14 মাৰ্চত ৰাজ্যিক বাজেট দাখিলৰ পূৰ্বে ঘোষণা কৰিছে বিত্তমন্ত্রী অজন্তা নেওগে বাজেটত সমাজৰ সর্বস্তৰৰ আহা আকাংক্ষা প্ৰতিফলন ঘটোৱাৰ বাবে চেষ্টা কৰিব বিত্তমন্ত্রী গৰাকীয়ে তেওঁ কলে আৰু দিহা পৰামৰ্শৰ বাবে বিত্ত বিভাগে মুকলি কৰিছে ইমেইল নিৰ্ধাৰিত পুঁজি অনুসৰি বাজেট প্ৰস্তুত কৰা হ'ব বুলি নিশ্চিত বিত্তমন্ত্রী অজন্তা নেওগ রাজহ সংগ্রহৰ পৰিমাণ বৃদ্ধি কৰাৰ লক্ষ্য লৈছে বিত্ত বিভাগে আৰু এই লক্ষ্যৰে বিত্ত বিভাগৰ বিষয়া প্ৰশিক্ষণৰ বাবে বহিৰাজ্যলৈ পঠোৱাৰো যুজা কৰিছে বিভাগটোৱে বাজেট দাখিললৈ মাজত 5টা দিন থাকোতে এই ঘোষণা বিত্তমন্ত্রী অজন্তা নেওগৰ আমি কেবিনেটত গোটেই বিত্ত বিভাগৰ ফালৰ পৰা মুকলে কমিটিখন কৰি দিছিলে মোৰ অধ্যক্ষতাত কমিটিখন হৈছিল আমি যিমান পদ আমি দিব লাগে আমি বিভাগবিলাকক সেইমতে দি দিছো ইতিমধ্যে কামবিলাকো আৰম্ভণি হৈছে কমিশন বনোৱা হৈছে বা তেওঁলোকে কমিশনবিলাকে কৰিছে কিছুমান ডিপাৰ্টমেণ্ট তাৰ পৰা এক্সেমশ্যনো লৈছে স্পেচিয়েল কাৰণত গতিকে আমি মুখ্যমন্ত্রী ডাঙৰীয়াও কৈছে আপোনালোকক যে আপোনালোকে ইতিমধ্যে মে মাহত প্ৰায় যথেষ্টখিনিয়ে আমি নিযুক্তি দিবলৈ সক্ষম হওঁ কিছু আপোনালোকে নিজেই দেখিছে এইটো অকণমান মানে কি হয় এইটো একেবাৰে সহজ প্ৰক্ৰিয়া নহয় তাৰমানে কি হৈছে কেডাৰবিলাক বেলেগ বেলেগ হৈ থাকে প্ৰত্যেকৰে ছাৰ্ভিচ ৰোল বেলেগ কেডাৰ বেলেগ এতিয়া ধৰক মেডিকেল কলেজৰ পোষ্টটো আজি ডাক্তৰ এজনৰ হেৰিটো ছিলেকশ্যনটো ধৰক আজি বেলেগ ডিপাৰ্টমেণ্টৰ ছিলেকশ্যনটো একে নহয় সেইকাৰণে কিছুমান তাত মানে আমি সিদ্ধান্ত ল'বলগীয়া হ'ল এই সিদ্ধান্তবিলাকে কিছু সময় লাগে এতিয়া আমি ষ্ট্ৰিমলাইন কৰি কমিশ্যন কৰিলোঁ আমি এখন বাজেটতে আমি এবাৰ সিদ্ধান্ত লৈছোঁ যে মোটামুটি আমাৰ ইয়াত যিমানখিনি পুঁজি হ'ব আমি ধাৰ্য কৰিম সেই পুঁজিখিনি আমাৰ খৰচ হ'ব লাগে আৰু আমি কণ্টিনজেঞ্চি আমাৰ যিটো ফাণ্ড থাকে কণ্টিনজেঞ্চি ফাণ্ডটো আমি কিছু বৃদ্ধি কৰিব কাৰণে এটা চিন্তা চৰ্চা কৰিছোঁ যাতে অতি সাংঘাতিক ধৰণৰ যদি ক্ৰিটিকেল ছিটুৱেশ্যন ইমাৰ্জেঞ্চি ছিটুৱেশ্যন কিবা এটা হ'ল আমি কণ্টিনজেঞ্চি ফাণ্ডৰ পৰা আমি সেই পুঁজিটো ল'ব পাৰোঁ কিন্তু ছাপ্লিমেণ্টেৰী ডিমাণ্ড দি বঢ়াই বঢ়াই থাকি বাজেটবিলাক থাকিলে পিছত কি হয় আমি পুঁজিটো খৰচ কৰিব নোৱাৰোঁ শেষত গৈ পেলাই বাজেটখন বাল্কি হয় কিন্তু সেই হিচাপে পুঁজিটো যদি আমি নাপাওঁ তেতিয়াহ'লে কি হয় বাজেটত আমি ধাৰ্যমতে টকাখিনি খৰচ নহয় আৰু সেইকাৰণে এইবাৰ সেইটোতে আমি বিশেষভাৱে গুৰুত্ব দিছোঁ ছেলাৰী কম্পনীত কিমান লাগিব এক্সপেণ্ডিচাৰটো আমাৰ এষ্টাব্লিছমেণ্ট এক্সপেণ্ডিচাৰ ডিপাৰ্টমেণ্টবিলাকৰ কিমান লাগিব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা কিমান স্কীম চেণ্ট্ৰেল ছেক্টৰ পইচা আহিব ষ্টেট শ্বেয়াৰ আমি কিমান দিব পাৰোঁ যাতে আমি ফাইনেন্স ডিপাৰ্টমেণ্টে আমি প্ৰিপেয়াৰ হৈ থাকিব পাৰোঁ যেতিয়াই দ্য মোমেণ্ট পইচাটো আহিব আমি তেওঁলোকক যাতে ষ্টেট শ্বেয়াৰ আমি লগে লগে মুকলি কৰি দিব পাৰোঁ যাতে আমাৰ ফালৰ পৰা যাতে কোনো ধৰণৰ পৰৱৰ্তী খবৰ এক ব্ৰেকিং নিউজ সেবাৰ সচিব সলনি হৈছে সেবাৰ সচিবৰ নতুন দায়িত্ব লাভ কৰিছে নৰনাৰায়ণ নাথে পুনৰ জনাম সেবাৰ সচিব সলনি নৰনাৰায়ণ নাথক দিয়া হৈছে নতুন দায়িত্ব সেবাৰ সচিব হিচাপে সেবাৰ নতুন সচিব হিচাপে দায়িত্ব ল'ব নৰনাৰায়ণ নাথে সময় আন এটা বাণিজ্যিক বিৰতিৰ নমস্কাৰ জেপে আৰু নিউজ এইটিন প্ৰেজেণ্ট ক্ৰিপ্ট' কি সমাজলৈ আপোনালোক আটাইকে স্বাগতম এই খণ্ডটিত আমি ক্ৰিপ্ট' ট্ৰেডিঙৰ চাইক'লজিক বুজিবলৈ চেষ্টা কৰিম যাৰ পৰা আমি লোকচানৰ পৰা হাত সাৰিব পাৰোঁ ফমো অৰ্থাৎ ফিয়াৰ অৱ মিছিং আউট ফমো এনেকুৱা এটা অৱস্থা য'ত কেৱল লালসাৰ বাবে বিনিয়োগকাৰীয়ে বৰ্ধিত দামত ক্ৰিপ্ট' কইন ক্ৰয় কৰি লয় আৰু যাতে কোনো প্ৰকাৰে সুযোগ নেহেৰুৱাৰ ভয়ত অতি সোনকালেই বিক্ৰী কৰি দিয়ে বহু সময়ত বিনিয়োগকাৰীয়ে তেতিয়া বজাৰত প্ৰৱেশ কৰে যেতিয়া প্ৰাইচ বহুত হয় আৰু যেতিয়াই বজাৰ নিম্নগামী হ'বলৈ ধৰে তেতিয়াই ভয়তে বজাৰৰ পৰা প্ৰস্থান কৰে যাৰ দ্বাৰা তেওঁলোক লোকচানৰ সন্মুখীন হয় সাধাৰণতে হোৱা ভুলৰ পৰা সাৱধান লালসা নকৰিব কিছু বিনিয়োগকাৰীয়ে অধিক মুনাফাৰ আশাত দীৰ্ঘ সময়লৈ ৰৈ থাকে যাৰ দ্বাৰা তেওঁলোক লোকচানৰ সন্মুখীন হ'বলগীয়া হয় মনত ৰাখিব নিজৰ আৱেগক যাতে প্ৰশ্ৰয় নিদিয়ে চাইক'লজিকেল চাপৰ পৰিপ্ৰেক্ষিতত চুক্তি কৰাৰ ক্ষেত্ৰত কিছু নিয়ম বনাই লওক যেনে নিজৰ ৰিস্ক ৰিৱাৰ্ড টলাৰেঞ্চৰ হিচাপত প্ৰফিট টাৰ্গেট বনাই লওক যিসকল ট্ৰেডাৰ্ছে নতুনকৈ আৰম্ভণি কৰি আছে তেওঁলোকে সৰুকৈ আৰম্ভ কৰক আৰু জেপেৰ দৰে কোনো অতি সহজ প্লেটফৰ্মত সীমিত ধনেৰে বিনিয়োগ কৰক কিন্তু তাৰ পূৰ্বে ক্ৰিপ্ট'ৰ বেছিকছ বুজি লওক এই টিপছসমূহ অনুকৰণ কৰি আপুনি ক্ৰিপ্ট'ত বিনিয়োগ কৰিলে লাভত থাকিব পাৰিব আজিৰ খণ্ডটিত ইমানেই পৰৱৰ্তী খণ্ডত ক্ৰিপ্ট' সম্বন্ধীয় আৰু বহু আকৰ্ষণীয় খবৰ লৈ আহিম
আপোনালোকৰ বাবে ধন্যবাদ। জেপে এণ্ড নিউজ 18 নেটৱৰ্ক প্ৰেজেণ্ট ক্ৰিপ্টো কি সমাজ।